নদী পাৰত যাম সুবঞ্চি বেলেগতকৈ বেলেগ হ'ব আজি ব্লগটো চ' গাইজ ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকক। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? নিশ্চয় আপোনালোকৰ ভাল, আৰু যাৰ যাৰ বেয়া চলি আছে ভগৱানে চাই কামনা কৰিছে তেওঁলোকৰ যাতে ভাল হয়। আজি যিহেতু হোলী, ফাকুৱা আমাৰ এটা উৎসৱ, চ' আজি ফাকুৱাত হোলী খেলিব যাম। ওলাই আহি ভাইটিক লগ পাই গ'লো। ফুটা দে, সৰুকৈ ফুটা দিয়া, মুখত সোমাই গ'ল। বিন্দাছ ফুটটো দি দিলে। আৰু যিহেতু আজি ফাকুৱা ন, ফাকুৱা অলপ ওলাই যাব লাগিবই। আজি বগা চাৰ্টটো পিন্ধি লৈছোঁ অলপ মুখখনত সোমাই গ'ল মানে এইটো। এপাক ওলাই যাওঁ। চ' লগত গাঁৱৰকেইটা আছে ন, গাঁৱত মানে বাকী লগৰকেইটা আছে আৰু সিহঁতৰ লগত এইফালে যাম আৰু ওলাই মেলি। চ' আজিলৈ ভিডিঅ'টো গৈ থাকক। আহি ভাইটি দৌৰি আহিছে মোক ফাকুৱা খানিবৰ কাৰণে। এইটো ফাকুৱা খানিব এতিয়া। সৰুকৈ ফুটা দিবা দেই, সৰুকৈ ফুটা দি দিয়া এইডোখৰত। অঁ, হেপী হোলী। চ' বাকী আকৌ গৈ আছোঁ। লাল ৰং লাডাক খানি আছে, ইও মোবাইল লৈ আছে, মোৰ ফাইনেলি খানি দিলো গাইছ, ফাইনেলি খানি দিলো। হেপী হোলী, হেপী হোলী। চালক আইনা চাই থাকোঁতে আমি খানিলোহি গাইছ। হেপী হোলী গাইছ। হেপী হোলী। বলে আমি খেলিব যাওঁ হেপী হোলী। হোলী আছে নাই? আছে মোৰ অলপমান। চ' এই ভাত খাই আছে। মোৰ যাওঁতে মনে মনে গ'লো, এতিয়া আহোঁতে কথা পাতি আহিছোঁ। যিহেতু সি ভিতৰত অকলে আছিলে আৰু মনে মনে খানিব লাগিব ন, সেইকাৰণে অকলে গ'লো মনে মনে। ভালকৈ খানি থৈ ফুটছো নহয়, হয় না? আজি খানিব লাগে। চ' আকৌ যাম এতিয়া। বিকি আহিব নাই? আহা আকৌ। আজি মানে বাটত যাক পাই আছো চবকে লগাই দিছো। অকণমান নিয়ম অকণমান লগাই দিছো। আহি আছো গাইছ, আকৌ খানিমগে। আহি আকৌ পালোহি দাদাজনৰ ঘৰত। এখন দাদাজনৰ চেলুনখন, মই ইয়াতে থাকোঁহি ৰেগুলাৰ। দাঁতকেইটা বেলেগ জিলিকিছে কিন্তু। মোৰ দাঁতকেইটা চোৱা, দাঁত চোৱা কেনেকুৱা জিলিকিছে। সেইটোৱে মই যে কি নহওক, হেপী হোলী। হেপী হোলী গাইছ। নাই নি? একো নহয়, চাওক ভিডিঅ' বনাইছো চাওক। ফুটা দিম, মাত্ৰ ফুটা দিম। মই ভিডিঅ'টো কৰি দিম। এই মামাজনৰ কি হয় নাজানো, খুৰাই হয় নে, ফুটা দি দিছো। ফুটা দি দিলো। অঁ, হালধীয়া ফাকুৱা ইয়াত আছে, তুমি হালধীয়া ফাকুৱা লৈ লোৱা। $10 কিমান দিব? 100 গ্ৰাম। চ' 10 টকা ফাকুৱা লৈছো। চাই থাকক ভিডিঅ'টো। দিয়ক জল্দি দিয়ক দিছো। চ' ফাকুৱা লৈছো আকৌ। মই লোৱা নাই বা দাদাতে লৈছে, বিকি নাম। আকৌ দিয়া হেপী হোলী ফাকুৱা। এতিয়াহে লুকটো উঠিব, হালধীয়া ফাকুৱাত লুকটোৱে বেলেগ মানে। পলিথিনত দিব, পলিথিনত।
কোনে খাব কোনে খাব আমাৰ গাঁও হ'ব ল'ব পইচা 50 টকাকৈ হেপী হলি বকা ফাঁকা সানিবলৈ মই কেলৈ ভয় কৰ তহঁতি কাণত সোমাব ফাইনেলি এইটো ফাকুৱা লৈ ল'লোঁ ফাকুৱা খালি পকা এই ফাকুৱাটোৰ লুকটো মজা আছে চ' এইটো কাৰণে ফাকুৱাটো লৈ লোৱা হ'ল বেলেগক খানিম লগ পাই গ'লোঁ ফাইনেলি গাইজ আমি তিনিটা ফুৰিবলৈ ওলাইছোঁ আৰু যিটো হলি আটাই আহিলোঁ বন্ধু একাই আছোঁ হেপী হলি বেটা আমি তিনিটাকে ফুৰিব যাম ক'ত যাম কোনো ঠিক নাই ফুৰিব যাম আজি হেপী হলি হেপী হলি হা তো গাইছ এফালে যাম বুলি ভাবিছিলোঁ এফালে এতিয়া এইফালে যাবলৈ বহুত দূৰ হ'বগৈ তাত দুটা লগৰ আছে দুটাৰ কাৰণেনো ইমান দূৰ কেনেকৈ যাম চ' গাইছ সেইটো কাৰণে আমি এগালৰ ঠাইত যাম আৰু আমি এতিয়া এইফালেদি ঘূৰি মেলি ইফালেদি হৈ যামগৈ আৰু মোৰ লগত এইটো আছে পিংকু ব্লগছ বুলি আছে ইয়াৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বলক হেপী হলি চ' গাইছ আহি আছোঁ ৰাস্তাই কি সুন্দৰ নদীয়া আহিছে ফালি হেপী হলি বাৰণা এয়া আমাৰ মহাদেৱ মহাদেৱ লগ পাই গ'লোঁ চ' গাইছ আমি মহাদেৱক দৰ্শন কৰি এতিয়া দৰ্শনৰ ৰাস্তাই ৰাস্তাই দৰ্শন কৰিছোঁ দৰ্শন কৰি এতিয়া আমি নদী পাৰত যাম সুবঞ্চী বেলেগতকৈ বেলেগ হ'ব আজি ব্লগটো চ' গাইছ ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকক গাইছ ফাইনেলি আৰু গৈ থাকিম কি সুন্দৰ অহা মজাটোৱে বেলেগ তো গাইছ আহি আছোঁ লাহে যাবা অলপ বেয়া আছিলে কি সুন্দৰ নজৰা চ' গাইছ আহি আছোঁ কি ধুনীয়া ধুনীয়া জেগা আছে আপোনাক দেখাই থাকিম আৰু আমি য'ত গৈছোঁ তাত মানে পূৰা খানা চলিব আজি আৰু পূৰা ফাকুৱা মানে পূৰা মই তেলেগু জানো এতিয়া আপোনালোকে তেলেগু বুজি নকওঁ আৰু আহি আছো দলং এখন পালোহি গাইছ দলং ইয়াত দুই এখন ফটোশ্বুট কৰিম নেকি ইয়াতে ৰখাই দিব ফটোশ্বুট মাৰা যদি চ' গাইছ ইয়াত দুই এখন ফটোশ্বুট কৰিম এই সিটো মলে বোলে এইডোখৰ এইডোখৰলৈ বোলে এইডোখৰ ভাল নহ'বা এই হয় মানুহ চ' গাইছ ফটোশ্বুট কৰিম এতিয়া আমাৰ ফটোশ্বুটৰ কাম কৰি আছে আমাৰ দাদা ভাইটিকেইটাই চ' ফটোশ্বুট কৰিব এতিয়া মই মাৰিলোঁ বাৰু দুকপিমান আৰু বাকীকেইটা এনেকেইটা মাৰিব সেইখিনি বেছিকৈ উঠিছে অলপমান আগলৈ আহিছে তুমি ৰৈ দিয়াচোন মই চাম মাৰি দিয়া আকৌ মোক মাৰি দিয়া আমাৰ ফটোশ্বুট চলি আছে ফটোশ্বুট হৈছে আৰু এই আছিলে হেৰি আকবাৰ যাব পৰা যাব ধৰিবই পোৱা নাই চ' ফটোশ্বুট কৰি নমস্কাৰ ফাইনেলি ফটোশ্বুট কৰি হৈ গ'ল আৰু মোৰো ফটো মাৰি হৈ গ'ল এতিয়া যাম আকৌ আমি নদী পাৰত যাম যাব হ'ব তো গাইছ ফাইনেলি ফটোশ্বুট কৰি হৈ গ'ল আৰু এতিয়া আমি যাম নদী পাৰত ব'লক সেইটো ষ্টাৰ্ট কৰোঁ আকৌ কিবাকৈ চাই থাকিব আহিছিলে হেপী হলি ঐ এইকেইটা মুখত ফাকুৱাই নাই
ফাইনেলি আহি মাথাইত পালোহি পোনে পোনে গুচি যোৱা ইয়ালৈ আহি ভালেই লাগিছে চাওক কি ধুনীয়া জেগা হ'লেও উঠাইছোঁ